যোগা আসনা কথা যেতিয়া কোৱা হয় তেতিয়া সূৰ্য নমস্কাৰ বিষয়ে আমাৰ সকলোৰে মনতে আহে তো এই সূৰ্য নমস্কাৰ একচুৱেলি কিমান ধৰণৰ আছে তাত কিমানটা ষ্টেপছ থাকে আৰু সেই ষ্টেপছবিলাকত কেনেধৰণে ব্ৰিডিং বা উশাহ নিশাহ পেটাৰ্ণ থাকে তাক লৈ আমি বহুতবাৰ কনফিউজ হওঁ তো বহুতবাৰ মোক আগতেই সুধিছে যে একচুৱেলি কোনটো সূৰ্য নমস্কাৰ ফ'ল' কৰা ঠিকে আছে ক্লাছিকেল প্ৰেক্টিছৰ মতে যাওঁ তেনেহ'লে সূৰ্য নমস্কাৰ একচুৱেলি 12টা পশ্চাৰ থাকে 12টা মুঠ আসন থাকে আৰু সেই 12টা আসনৰ লগত 12টা মন্ত্ৰ জড়িত হৈ থাকে যিটো আমি সূৰ্যদেৱক পূজা কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয় তাৰ লগতে সূৰ্য নমস্কাৰ যেতিয়া কৰা হয় সূৰ্য নমস্কাৰটো কোৱা হয় আপোনাৰ ফুল বডি ৱৰ্কআউট যদি ৱৰ্কআউট টাৰ্মছত আহে বা কেলৰি টাৰ্মছত আহে সূৰ্য নমস্কাৰ ইজ দ্য বেষ্ট কেলৰি লছৰ কাৰণে চ' বেচিকেলি এতিয়া সূৰ্য নমস্কাৰ বেলেগ ঠাইত বেলেগ ধৰণে বেলেগ ষ্টুডিঅ'ত বা বেলেগ মানুহে বেলেগ ধৰণে প্ৰেক্টিছ কৰে কিন্তু একচুৱেলি যেতিয়া সূৰ্য নমস্কাৰ কথা আহে কিয় বেলেগ হয় সেইটো হৈছে কাৰণ বেলেগ গুৰু আণ্ডাৰত মানুহে শিকি সেইটো বেলেগ ঠাইত প্ৰচাৰ কৰা হৈছিলে চ' প্ৰত্যেক গুৰুৰ নিজৰ এটা ষ্টাইল এড কৰে সেই সূৰ্য নমস্কাৰ আপুনি যদি চাই ফৰ এক্সাম্পল শিৱানন্দ ষ্টাইলত সূৰ্য নমস্কাৰ 2-3টা প'জ বেলেগ থাকে তেনেকৈ চাউথৰ আৰু কিছুমান বেলেগ ষ্টাইলত সূৰ্য নমস্কাৰ কেইটামান প'জ বেলেগ কৰা হয় এইটো কাৰণে যে সেইটো মানুহক কৰিবৰ কাৰণে সুবিধা হয় আৰু বহুতবাৰ মডিফাই কৰিব লগা হয় কাৰণ চবেই চব প'জ কৰিব নোৱাৰে সেইকাৰণে ট্ৰেডিশ্যনেলি তেনেকৈ চলি আহে আৰু তেনেকৈ পিছলৈ প্ৰচলিত হৈ যায় এতিয়া ইট ডাজেণ্ট মেটাৰ আপুনি কোনটো সূৰ্য নমস্কাৰ কৰি আছে বাট ফ'ল' এটাই প্ৰেক্টিছ কৰিব ক্লাছিকেল হাঠযোগ সূৰ্য নমস্কাৰটো মই আজি প্ৰেক্টিছত দেখাম আৰু তাত 12টা পশ্চাৰ থাকে মই আগতেও কৈছোঁ সেই 12টা পশ্চাৰ আপোনাৰ এবাৰ লেফ্ট ছাইড আৰু এবাৰ ৰাইট ছাইডে কমপ্লিট যেতিয়া কৰে তেতিয়া এটা কমপ্লিট ৰাউণ্ড হয় চ' 1 ৰাউণ্ড অফ সূৰ্য নমস্কাৰ মিনছ 12টা পশ্চাৰ ৰাইট লেগৰ পৰা ষ্টাৰ্ট কৰিব লাগে আৰু 12টা পশ্চাৰ লেফ্ট লেগৰ পৰা ষ্টাৰ্ট কৰিব লাগিব এট দ্য ছেইম টাইম প্ৰত্যেকটো পশ্চাৰ আমাক জইন কৰে প্ৰত্যেকটো আসন আমাক জইন কৰে আমাৰ ব্ৰেথ আমাৰ উশাহ নিশাহে যেতিয়া উশাহ নিশাহ ৰিডিমটো আমি তাৰ লগত এড কৰিম তেতিয়া আপোনাৰ মাইণ্ড আৰু বডি কানেক্ট হৈ আমি সূৰ্য নমস্কাৰটো প্ৰেক্টিছ কৰোঁ আৰু তেতিয়াহে আপুনি মেক্সিমাম বেনিফিট সূৰ্য নমস্কাৰ পৰা পাব পাৰে চ' এই ভিডিঅ'টোত মই আপোনালোকক এটা কমপ্লিট ক্লাছিকেল হাঠযোগ সূৰ্য নমস্কাৰ দেখুৱাম আৰু তাৰ লগত প'জবিলাকৰ আসনবিলাকৰ নাম এট দ্য ছেইম টাইম তাত ব্ৰিডিং লোৱা পেটাৰ্ণ আৰু তাৰ মন্ত্ৰবিলাকো এড কৰি দিম এতিয়া যেতিয়া কুৱেশ্যন হয় সূৰ্য নমস্কাৰ স্পীডত কৰিব লাগে নে লাহে কৰিব লাগে তাৰ উত্তৰত মই এইটোৱে ক'ম যে ইট ডিপেণ্ডছ আপুনি কি বিচাৰে কি পাৰ্পজত কমপ্লিট প্ৰেক্টিছ কৰিছে যদি আপোনাৰ প্ৰেক্টিছ অনলি এবাউট ৱেট লছ ফেট লছ বা ফিজিকেল বডিটোৰ ওপৰত তেনেহ'লে আপুনি ফাষ্ট প্ৰেক্টিছ কৰিব পাৰে কিন্তু যদি আপোনাৰ প্ৰেক্টিছ মোৰ এবাউট স্পিৰিচুৱেল গ্ৰ'থ মোৰ এবাউট কনচিয়াছনেছ এৱেৰনেছ ইনাৰ এক্সপ্ৰেশ্যন পিচ তেনেহ'লে ডেফিনেটলি গ' শ্ল' উইথ দ্য মন্ত্ৰাছ মন্ত্ৰৰ সৈতে শ্ল'লি প্ৰেক্টিছ কৰিব ট্ৰাই কৰক আৰু ব্ৰিডিংটো ৰিডিমিক হিচাপে প্ৰেক্টিছ কৰিব ট্ৰাই কৰক থাম্ব ৰুল হৈছে ব্ৰিডিঙত যেতিয়া আমি কোনো এটা পশ্চাৰ এণ্টি গ্ৰেভিটি ওপৰৰ ফালে যাওঁ তেনেহ'লে ইনহেল আৰু টুৱাৰ্ডছ দ্য গ্ৰেভিটিৰ লগত যদি আমি মুভ কৰোঁ ফৰ এক্সাম্পল তলৰ ফাললৈ মুভ কৰোঁ ফৰৱাৰ্ড বেণ্ডিং কৰোঁ তেনেহ'লে এক্সহেল কৰিব আৰু ইয়াৰ ওপৰত আৰু ডিটেইলছ ভিডিঅ' মই পাছত বনাম টিল দেন এতিয়া আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰক মনত ৰাখিব এটলিষ্ট মিনিমাম 5টা সূৰ্য নমস্কাৰ প্ৰেক্টিছ কৰিব ট্ৰাই কৰিব নেচেচাৰী নহয় যে সূৰ্য নমস্কাৰ আপুনি কিমান প্ৰেক্টিছ স্পীডত প্ৰেক্টিছ কৰিছে কিমান নাম্বাৰ অফ প্ৰেক্টিছ কৰিছে তাতকৈ বেছি ইম্পৰ্টেঞ্চ আপুনি কিমান ফিল কৰি কিমান ৰিডিমিকেলি সেই সূৰ্য নমস্কাৰ প্ৰেক্টিছ কৰিছে প্ৰত্যেকটো প'জত প্ৰত্যেকটো আসনত ডিপলি সোমাবলৈ ট্ৰাই কৰিব এটা প'জত ৰৈ নিজৰ বডি নিজৰ মাছল এংগেজমেণ্ট সেইবিলাকৰ কানেকশ্যনটো ফিল কৰিব ট্ৰাই কৰিব কমপ্লিটলি মাইণ্ডফুল যেতিয়া প্ৰেক্টিছ হয় তেতিয়া আপুনি নিজৰ প্ৰেক্টিছটোত এনজয় কৰিব আৰু মেক্সিমাম বেনিফিটটো পাব আমাৰ প্ৰথমটো প'জ ষ্টাৰ্ট হ'ব দুইখন হাত একেলগে জইন কৰি অঞ্জলি মুদ্ৰাত প্ৰেয়াৰ প'জ য'ত আমাৰ নৰ্মেল ব্ৰিডিং থাকিব তাৰ পাছত আমি আহিম ইনহেল হস্ত উত্তানাসনা exhale padahastasana inhale right leg back aswasanchalana exhale left leg back parvatasana
Then hold your breath. Ashtanga Namaskara. Inhale, forward move, Bhujangasana. Exhale, back to Parvatasana. Inhale, right leg forward, Aswasanchalana. Exhale, left leg forward, Padahastasana. Inhale, up, Hasta Uttanasana. Exhale, Pranamasana, prayer pose. Om Mritraya Namaha. Om Ravaye Namaha. Om Suryaya Namaha. Om Bhanave Namaha. Om Khagaye Namaha. Om Poshne Namaha. Om Hiranyagarbhaye Namaha. Om Marchaye Namaha. Om Aditaye Namaha. Om Savitre Namaha. Om Markaye Namaha. Om Bhaskaraye Namaha.